তো নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, হেল্থ ডিপাৰ্টমেণ্টৰ হ'বলগীয়া যি এক্সাম 15 মে' তাৰিখে হ'বলগীয়া আছিল, সেই এক্সামটো যিহেতু পষ্টপ'ন কৰা এখন নটিচ আহিছে। আপোনালোকে নিশ্চয় গমে পাইছে এখন নটিচ ভাইৰেল হৈছে, যিখন নটিচত আপোনালোকে চাব পাৰে এইখন নটিচ হৈছে ৰিটেন এক্সাম পষ্টপ'নমেণ্ট নটিচ। তো যি এক্সাম হ'ব লগা আছে সেই এক্সামটো পষ্টপ'ন কৰি দিয়া হৈছে। তো ইয়াৰ ওপৰত বহুতে কনফিউজ হৈ আছে যে যিখন নটিচ আহিছে সেই নটিচখন ৰিয়েল নে ফেক, তো তাৰ ওপৰত বহুতে কনফিউজ হৈ আছে। তো আজি আপোনালোকক এইটোৰ ভিতৰত সকলোবিলাক জনাম যে এইখন নটিচ ৰিয়েল নে ফেক আৰু এক্সামটো সঁচাকৈ পষ্টপ'ন হৈছে নে কি, তাৰ ওপৰত মই সকলোবিলাক ৰিয়েল তথ্য জনাব চেষ্টা কৰিম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব, যদিহে নতুনকৈ আহিছে চেনেলত তেতিয়াহ'লে চেনেলটি ছাবস্ক্রাইব কৰিব আৰু লগতে যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, যিসকল বন্ধুবৰ্গই এই বিষয়টোৰ ওপৰত কনফিউজ হৈ আছে যে ৰিয়েল নে ফেক এইখন নটিচ আৰু এক্সামটো সঁচাকৈ পষ্টপ'ন হৈছে নে, তাৰ ওপৰত কনফিউজ হৈ আছিলে, সেইসকলে ভিডিঅ'টো চালে গম পাব। তো বন্ধু বান্ধৱীসকল, মই যেতিয়া DME ডাইৰেক্ট অফ মেডিকেল এডুকেশ্যন আসামৰ যিটো অফিচিয়েল ৱেবছাইট চাৰ্চ কৰিছিলোঁ, চাৰ্চ কৰাৰ পাছত দেখিবলৈ পাইছিলোঁ এটা নটিচ, যিখন নটিচ ভাইৰেল হৈছে সেই নটিচখন যি অফিচিয়েল ৱেবছাইটটো আপলোড কৰিছে। তো বহুতে এই বিষয়ে জনা নাই আৰু বহুতে বিশ্বাস কৰা নাই যে যিটো যিখন নটিচ ভাইৰেল হৈছে সেইখন নটিচ কোনো ধৰণৰ অফিচিয়েল ৱেবছাইটত এতিয়ালৈকে আপলোড হোৱা নাই। তো সেইকাৰণে এইটো ফেক বুলি ভাবিছে। তো ফাইনেলি আপোনালোকে চাব পাৰে DME যিটো অফিচিয়েল ৱেবছাইট, তাত যদি চেক কৰে তেতিয়াহ'লে আপোনালোকে দেখিবলৈ পাব পষ্টপ'ন হোৱা যিখন নটিচ সেই নটিচখন আপডেট পাই গৈছে। আৰু তলত চাব পাৰে আপোনালোকে ইয়াত DME যিটো অফিচিয়েল ৱেবছাইট তাত গৈ আপোনালোকে চাব পাৰে, তলত গৈ আপোনালোকে চাব পাৰে ইয়াত এইটো অপশ্যন ৰিটেন এক্সাম অফ GATE 3 টেকনিকেল নন টেকনিকেল GATE 4 পষ্টপ'ন পষ্ট পষ্টপ'নমেণ্ট নটিচ, তো চাব পাৰে আপোনালোকে। আৰু ইয়াত যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে যিখন নটিচ ভাইৰেল হৈছিল সেই নটিচখন দেখিবলৈ পাব, যিখন ছেম নটিচ হয়। তো ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাব যিখন নটিচ সেই নটিচখন ছেম হয়। আৰু তো ডাউনলোডত ক্লিক কৰিলোঁ, ডাউনলোড ক্লিক কৰাৰ লগে লগে যিখন অফিচিয়েল নটিচ নটিচখন ডাউনলোড হৈ যাব। তো বন্ধু বান্ধৱীসকল চাব পাৰে এইখন নটিচ, আৰু এইখন নটিচ হৈছে অফিচিয়েলিভাৱে অহা যিখন নটিচ ভাইৰেল হৈছিলে এইখনে হয়। আৰু ইয়াত স্পষ্টভাৱে লিখা আছে যে ৰিটেন এক্সাম পষ্টপ'নমেণ্ট নটিচ, তো ৰিটেন এক্সাম পষ্টপ'নমেণ্ট নটিচ হয় এইটো। হেল্থ ডিপাৰ্টমেণ্টৰ যি DME DSS আৰু যি আয়ুষ বিভাগৰ পোষ্ট ওলাইছিল সেই পোষ্টকেইটা 15 তাৰিখে হ'বলগীয়া এক্সামটো সম্পূৰ্ণভাৱে পষ্টপ'ন হৈছে। এইখন নটিচ ৰিয়েল নটিচ আৰু ৰিয়েলভাৱে এক্সামটো পষ্টপ'ন কৰি দিয়া হৈছে। আৰু চাব পাৰে আপোনালোকে ইয়াত গোটেইকেইটা বিভাগৰ যি ডাইৰেক্টৰে ছাইন কৰা আছে, ছিগনেচাৰ কৰা আছে। তো ইয়াত কোনো ধৰণৰ ফেক হোৱা সন্দেহ নাই, তো 100% এইটো ৰিয়েল হয়। তো এক্সামটো পষ্টপ'ন কৰি দিয়া হৈছে। তো যিসকলে কনফিউজ আছিলে নিশ্চয় এই ভিডিঅ'টো চালে জানিলে। তো আৰু অলপ সময় পাইছে আপোনালোকে প্ৰিপেৰেশ্যন কৰিবৰ বাবে। তো আজি ভিডিঅ'টো ইমানেই আছিল, যিসকলে হ'বটো পোৱা নাই সেইসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যদিহে ছাবস্ক্রাইব কৰিলে চেনেলটি তেতিয়াহ'লে চেনেলটি ছাবস্ক্রাইব কৰিব।